নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। বন্ধুসকল, আজি আপোনালোকৰ কাৰণে খুব এটা ইম্পৰ্টেণ্ট ছেটিং লৈ আহিছোঁ। আপোনাৰ মোবাইলটো বাৰু হেং মাৰিছে নেকি, বা আপোনাৰ মোবাইলটো শ্ল'কৈ চলিছে নেকি, গৰম হৈ গৈছে নেকি, আপুনি 5 মিনিট মোবাইলটো ইউজ কৰিব পৰা নাই, আপোনাৰ মোবাইল হেং মাৰিছে, শ্ল' হৈছে বা গৰম হৈ গৈছে, তো সেই প্ৰব্লেমটো আপুনি কেনেকৈ ছল্ভ কৰিব, তো এই ভিডিঅ'টোত মই আপোনাক ধুনীয়াকৈ কৈ যাম। তো আপোনালোকে চাওক ভিডিঅ'কেইটা, ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব। আপোনালোকে যদি এটা ষ্টেপ যদি আপোনালোকে স্কিপ কৰি দিয়ে তেতিয়াহ'লে আপোনালোকে গোটেইখিনি কাম কৰিব নোৱাৰিব। আৰু আপোনাৰ মোবাইলটো মোৰ মোবাইল যেনেকৈ ফাষ্ট চলিছে, ছেম আপোনাৰ মোবাইলটো তেনেকুৱা ফাষ্ট চলিব যদি আপোনালোকে মই যিটো ট্ৰিক্স কৈ দিম সেই ট্ৰিক্স মতে যদি আপোনালোকে কাম কৰে। তো মোৰ মোবাইলটো যেনেকুৱা ফাষ্ট চলিছে আপোনালোকৰ মোবাইলটো ছেম প্ৰচেছত ফাষ্ট চলিব, ঠিক আছে। তো গোটেইখিনি প্ৰব্লেম মই আপোনাক ছল্ভ কৰি দিম, গতিকে আপুনি ভিডিঅ'টো স্কিপ নকৰে, প্ৰথমৰ পৰা শেষলৈকে আপোনাক ভালদৰে চাই যাব। এণ্ড ভিডিঅ'টো চাই কেনেকুৱা পায় প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। লগতে ভিডিঅ'টো প্লিজ লাইক এটা কৰি দিব, আৰু চেনেলটো যদি নতুনকৈ আহিছে তেন্তে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰিব, যেতিয়া নেকি এনেকৈ মই নতুন ইনফৰ্মেশ্যন ভিডিঅ' দিওঁ চব প্ৰথমে আপোনালোকে চাবলৈ পাব, ঠিক আছে। তো বন্ধুসকল, বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টো মই আপোনাক ক'বলৈ গৈছোঁ, আপোনাৰ মোবাইল যদি হেং মাৰিছে বা শ্ল' হৈছে, শ্ল'কৈ চলিছে, এণ্ড আপোনাৰ মোবাইলটো গৰম হৈ গৈছে, তো সেই হিট হৈ গৈছে, তো সেই প্ৰব্লেমটো আপোনালোকে কেনেকৈ ছল্ভ কৰিব। চাওক, সেইটো কৰিব হ'লে আপোনালোকৰ আপোনাৰ যিটো গুগল প্লে ষ্ট'ৰ আছে, চ' প্লে ষ্ট'ৰৰ যিটো এপছ আছে, এইটো প্লে ষ্ট'ৰ এপছত আপোনালোকে ক্লিক কৰিব, ঠিক আছে। চ' প্লে ষ্ট'ৰ এপছত যেতিয়া ক্লিক কৰিব, ইয়াত আপোনালোকে কেইটামান ছেটিং কৰিবলৈ, আপোনাৰ বেলেগ কথা নহয়, ইয়াত আপোনালোকে ছেটিংকেইটা কৰিব লাগিব। তো ইয়াত মই 3টা বা 4টা ছেটিং শিকাই দিম, আৰু এই ছেটিংকেইটা যদি আপোনালোকে কৰি থয়, আপোনালোকৰ মোবাইল কেতিয়াও হেং নামাৰে আৰু কেতিয়াও শ্ল' নহয়, একদম পূৰা ফাষ্ট চলিব, আৰু মোবাইলটো গৰম হোৱাৰ কোনো কথাই নাই, ঠিক আছে। চ' কেনেকৈ কৰিব লাগে মই এতিয়া আপোনালোকে সেইটো দেখাই দিছোঁ। তো আপোনালোকে চাওক, যিকোনো এটা কামৰ বাবে আপোনালোকে কিবা এটা এপ্লিকেশ্যন আপোনালোকৰ দৰকাৰ হ'লে আপোনালোকে ডাইৰেক্টলি প্লে ষ্ট'ৰত আহে, আৰু প্লে ষ্ট'ৰৰ পৰা আপোনালোকে এপ্লিকেশ্যনটো ডাউনলোড কৰে। তাৰপিছত আপোনালোকে কি হয়, কিছুমান এপছ আপোনালোকে ডাউনলোড কৰে পিনে আকৌ আনষ্টল কৰি দিয়ে, ঠিক আছে। ইনষ্টল কৰে, আকৌ লগে লগে আনষ্টল কৰি দিয়ে কিছুমান এপছ আপোনালোকৰ ধৰক দৰকাৰ নহয়, বা সেইটো কাম শেষ হৈ গ'ল, আপোনালোকে সেইটো আনষ্টল কৰি দিয়ে। কিন্তু সেই এপছটো আপোনালোকে তাৰ পৰা মোবাইলৰ হোম পেজৰ পৰা আনষ্টল হয়, কিন্তু ইয়াত আপোনালোকৰ ইয়াতো ছেভ হৈ থাকে, আৰু তাত আপোনাৰ স্পেচটো লৈ থয়, কাৰণ আপোনাৰ স্পেচ যিমানটো থাকে সেইটো আপোনাৰ বেছিকৈ লৈ লয়, ঠিক আছে। তো এতিয়া আপোনালোকে সেইটো কেনেকৈ কৰিব, আৰু সেই ছেটিংটো আপোনালোকে মিলাই লওক, আৰু আপোনালোকৰ মোবাইল হেং মৰা প্ৰব্লেম ছল্ভ হৈ যাব। তো সেইটো কৰিব হ'লে আপোনালোকে সেইটো কৰিবলৈ আপোনাৰ প্লে ষ্ট'ৰ যেতিয়া অ'পেন কৰাৰ পিছত আপোনালোকে যিটো ওপৰত লগ' থাকিব বা আপোনাৰ নাম থাকিব, ইয়াত আপোনালোকে এবাৰ ক্লিক কৰি দিব, ঠিক আছে। মোৰ লগৰটোত মই ক্লিক কৰি দিছোঁ। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত চাওক এটা অপশ্যন পাব, মেনেজ এপ এণ্ড ডিভাইচ, ঠিক আছে। মেনেজ এপছ এণ্ড ডিভাইচ, এই অপশ্যনটোত আপোনালোকে এবাৰ ক্লিক কৰিব। ইয়াত ক্লিক কৰি দিয়াৰ পিছত ইয়াত লিখা আছে মেনেজ বুলি, ঠিক আছে। চ' মেনেজ অপশ্যনত আপোনালোকে ক্লিক কৰিব। মেনেজ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে এইখিনি এপছ আপোনাৰ ইনষ্টল হৈ আছে বা আপুনি ইউজ কৰি আছে, ঠিক আছে। কিন্তু আপোনাৰ ইউজ নকৰা এপছো আপোনাৰ বহুতো আছে, তো সেই ইউজ নকৰা এপছখিনি আপোনালোকে ডিলিট কৰিব লাগিব, আৰু সেইখিনি আপোনাৰ ইয়াত ছেভ হৈ থাকে। তো এতিয়া আপোনালোকে ক'ত ক্লিক কৰিব লাগে সেইটো মই আপোনাক দেখাইছোঁ। ইয়াত য'ত লিখা আছে ইনষ্টলেড, তো ইয়াত আপোনালোকে এবাৰ ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পিছত তললৈ চাব, ইয়াত আচলতে ইনষ্টলেড এড নন ইনষ্টলেড দেখাইছে, ঠিক আছে। য'ত নন ইনষ্টলেড দেখাইছে ইয়াত এবাৰ ক্লিক কৰি দিব। আৰু ইয়াত যেতিয়া ক্লিক কৰিব, ইয়াত চাওক, ইয়াত আপুনি এপছ যিমানখিনি ইনষ্টল কৰি আনইনষ্টল কৰি দিছে সেইখিনি আপোনালোকৰ ইয়াত শ্ব' কৰিব, আৰু ইয়াত চাওক যিমানবিলাক আপোনাৰ এপছ আছে এইখিনি আপোনাৰ স্পেচটো খাই থ'ব। তো এইখিনি আপুনি কি কৰিব লাগিব, ডিলিট কৰিব লাগিব। হয়তো আপোনাৰ তাত বহুত থাকিব পাৰে, মোৰ ইয়াত হয়তো কমো থাকিব পাৰে, ঠিক আছে। তো সেইটো আপুনি কি কৰিব, আনইনষ্টল কৰি লওক, ডিলিট কৰিব লাগিব ইয়াৰ পৰা। চ' সেইটো আপোনাৰ অলৰেডি আপুনি আনইনষ্টল কৰিলে, আপুনি সেইটো ইউজ কৰা নাই, আপোনাৰ এইটো কামত নাই। তো এইটো আপোনালোকে আনইনষ্টল কৰিব হ'লে আপোনালোকে এই ঘৰকেইটা যিকেইটা আছে এইকেইটা টিক মাৰ্ক লগাই দিব, এনেকৈ টিক মাৰ্ক লগাই দিব, এনেকৈ চব টিক মাৰ্ক লগাই পিনে আপোনালোকে চাওক, এইকেইটা যদি আপুনি ডিলিট কৰি দিয়ে আপোনাৰ স্পেচো খালী হ'ব বহুত, আৰু আপোনাৰ মোবাইলটো হেং মৰা প্ৰব্লেমটো চলে, কাৰণ এই মোবাইলটো আপোনাৰ ইয়াত থাকেই অলৰেডি, এইখিনি ইয়াত বেকগ্ৰাউণ্ডত কাম কৰি থাকে, তো আপোনাৰ স্পেচটো লৈ থাকে। তো সেইটো কাৰণে আপোনাৰ কি হয়, অসুবিধা হৈ যায়, বা আপোনাৰ মোবাইলটো হেং মাৰে বেছিকৈ, আৰু শ্ল' হয়, বহুত প্ৰব্লেম হয়, কাৰণ আপোনাৰ ইয়াত এইটো অলৰেডি এনেই বেকাৰ জেগা খাই আছে। তো এইখিনি আপুনি কি কৰিব, এনেকৈ ডিলিট কৰি দিব, ঠিক আছে। এনেকৈ আপুনি যেটা ডিলিট কৰিব বিচাৰে আপুনি এনেকৈ টিক মাৰ্ক লগাই পিনে আপোনাক ডিলিট কৰি দিব, ঠিক আছে। কিন্তু আপোনালোকে এটাও এপছ নথব, ইয়াত গোটেইকেইটা আপোনালোকে ডিলিট মাৰি দিব। মই যিহেতু ইয়াত কেইবাটা এপছ ডিলিট মাৰি দিছোঁ, আৰু মই কেইটামান আপোনালোক মই দেখাই দিছোঁ ডিলিট মাৰি মানে, এনেকৈ টিক মাৰ্ক লগাব, টিক মাৰ্ক লগাই পিনে ডিলিট মাৰি দিব, কাৰণ এইখিনি বেকগ্ৰাউণ্ডত আপোনাৰ মোবাইলটোত ইউজ হৈ থাকে, আৰু আপোনাৰ স্পেচ বহুত খাই থাকে। চ' এইখিনি ডিলিট কৰাটো উচিত। চ' আপোনালোকে এই এপছবিলাক, ইয়াত যিটো ডিলিট বাটন আছে এইটো ওপৰত, এইটো আপোনালোকে ইয়াত এবাৰ ক্লিক কৰি দিব, আৰু এইখিনি ডিলিট কৰি দিব, ঠিক আছে। চ' ইয়াত মোৰ প্ৰায় ডিলিট হৈ গ'ল। প্ৰথম যিটো ছেটিং সেইটো মই শিকাই দিলোঁ, আপোনালোকে এই ছেটিংটো কৰি ল'ব। নেক্সট যিটো ছেটিং আছে সেইটো মই আপোনাক শিকাই দিছোঁ, আপুনি কৰি মানে বেক আহিব, বেক অহাৰ পিছত আকৌ আপোনাৰ লগ' অপশ্যন যিটো আছে আপোনাৰ একাউণ্টত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে তো
তলত যিটো সেটিং আছে সেটিং অপশনত এবাৰ ক্লিক কৰিব তলত সেটিঙত যোৱাৰ পিছত ইয়াত আপোনালোকে এটা অপশন পাব মই দেখাই দিছোঁ আপোনালোকক তাৰ পিছত আপোনালোকে ইয়াত চক লিখা আছে নেটৱৰ্ক প্ৰেফাৰেন্স বুলি লিখা আছে তো ইয়াত আপোনালোকে এবাৰ ক্লিক কৰি দিব ইয়াত যেতিয়া আপোনালোকে ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ ইয়াত চক লিখা আছে অটো আপডেট এপছ বুলি ঠিক আছে সো ইয়াত আপোনালোকে এবাৰ ক্লিক কৰিব তো এতিয়া মই আপোনালোকক কৈ দিছোঁ আপোনালোকৰ চক ইয়াত লিখা থাকিব ইয়াত আপোনালোকে এইটো ইয়াত লিখা আপডেট অল এপছ অভাৰ ৱাইফাই অৰ মোবাইল ডাটা ইয়াত আপোনালোকৰ ইয়াত টিক মাৰ্ক হৈ যাব কাৰণ আপোনালোকৰ মোবাইলত যিমানকেইটা এপছ আছে সেই এপছকেইটা নিজে নিজে আপডেট হৈ থাকিব কাৰণ যেতিয়া আপুনি মোবাইলটো ব্যৱহাৰ কৰি থাকিব তো এপছকেইটা কি নিজে নিজে আপডেট হৈ থাকিব আপুনি আপডেট নকৰিলেও নিজে নিজে আপডেট হৈ থাকিব বেকগ্ৰাউণ্ডত নিজে নিজে ওলাই থাকিব সো সেইটো ক্ষেত্ৰত কি হয় আপোনাৰ বহুতো স্পেচ খায় আৰু আপোনাৰ মোবাইলৰ যিটো প্ৰচেছৰ থাকে এচএছআৰ থাকে সেইখিনি বহুত প্ৰব্লেম দিব আৰু মোবাইলটো হেং হয় আৰু গৰম হোৱা চান্স হয় ঠিক আছে আৰু লগতে মোবাইল বহুত স্লো চলে তো সেইটো আপোনালোকে ডাইৰেক্টলি কি কৰিব ইয়াত আপোনালোকে য'ত লিখা আছে ডু নট অটো আপডেট এপছ বুলি যিটো অপশ্যন আছে সিম্পল আপোনালোকে ইয়াত ক্লিক কৰি দিব যেহেতু মই টিক মাৰ্ক লাগি আছে ইয়াত যদি আপোনাৰ টিক মাৰ্ক নাথাকে টিক মাৰ্কটো লগাই দিব ঠিক আছে নেক্সট ইয়াৰ পৰা আপোনালোকে ওলাই আহিব তো মই আপোনালোকক দুটা সেটিং মই কৈ দিলোঁ নেক্সট আৰু এটা সেটিং আহিব আপোনালোকে আকৌ ইয়াত প্লে ষ্ট'ৰত আহি যাব ইয়াত অহাৰ পিছত এতিয়া আপোনালোক মই 3 নম্বৰ সেটিংটোত কৈ দিছোঁ ঠিক আছে 3 নম্বৰ সেটিংটো কৰিব হ'লে আপোনালোকে আকৌ এই লগো অপশ্যনত আপোনাৰ ক্লিক কৰিব ইয়াত যোৱাৰ পিছত আপোনাৰ একাউণ্টত যাব ইয়াত লিখা আছে আকৌ য'ত লিখা আছে মেনেজ এপছ এণ্ড ডিভাইচ বুলি তো ইয়াত আপোনালোকে ক্লিক কৰি দিব এতিয়া কি হয় ইয়াত আপোনালোকে কি কৰিব আপোনাৰ যিবিলাক মোবাইলত এপছ ব্যৱহাৰ কৰি আছে সেই এপছবিলাকত কোনটোত ভাইৰাছ আছে আপুনিতো নাজানিব বা কিছুমান এপছত আছে আপোনাৰ ভাইৰাছ থাকে তো কিছুমান এপছত আপোনাৰ হয় ভাইৰাছ থাকে তো সেই ভাইৰাছখিনি আপুনি কেনেকৈ গম পাব যে আপোনাৰ মোবাইলত ভাইৰাছ আছে নে নাই তো আপোনালোকে য'ত লিখা আছে নো হাৰ্মফুল এপছ ফাউণ্ড বুলি য'ত অপশ্যন আছে এইটো ওপৰত এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এইটো অট'মেটিকলি ডিটেক্ট হ'ব ঠিক আছে তাৰপিছত আপোনালোকে য'ত স্কেন অপশ্যন আছে স্কেন অপশ্যন আপোনালোকে ক্লিক কৰিব লাগিব তো আপোনালোকে স্কেন অপশ্যনত ক্লিক কৰি দিব মই স্কেন অপশ্যনত ক্লিক আৰু মোবাইল এনেকৈ আপোনালোকে স্কেনিং কৰিব যদি আপোনালোকৰ ভাইৰাছ থকা এপছ আছে তো ইয়াত আপোনালোকে ইয়াত শ্ব' কৰিব আৰু সেই এপছটো আপোনালোকে ইয়াৰ পৰা আপোনালোকে ডিলিট কৰিব পাৰিব ঠিক আছে তো মোৰ কোনো ইয়াত ভাইৰাছ থকা এপছ নাই মই যিহেতু অন কৰিছিলোঁ স্কেন কৰি ল'ব তো ইয়াত মোৰ কোনো এপছ নাই তেনেকুৱা ঠিক আছে তো আপোনালোকে আকৌ বেগ আহি যাব বেগ হোৱাৰ পিছত মই আপোনাক 3টা সেটিং শিকাই দিলোঁ নেক্সট 4 নম্বৰ লাষ্ট যিটো সেটিং আছে সেইটো মই এতিয়া আপোনাক শিকাই দিব লৈছোঁ ঠিক আছে তো কি হয় নেক্সট যিটো হয় আপোনাক মই কৈ দিছোঁ কিছুমান কি হয় আপোনাৰ প্লে ষ্ট'ৰ যেতিয়া অ'পেন কৰি থাকিব চাই থাকিব তো আপোনালোকৰ ইয়াত অট'মেটিকলি ভিডিঅ' কিছুমান এনেকৈ শ্ব' হৈ থাকে আৰু এইখিনি আপোনাৰ কি হয় প্লে হৈ থাকে আপুনি মোবাইলৰ ডাটা অন কৰাৰ লগে লগে আপুনি মোবাইলটো ব্যৱহাৰ কৰিলেও নকৰিলেও আপোনালোকৰ ইয়াত অট'মেটিকলি প্লে হৈ থাকিব তো সেইটোত কি হয় আপোনাৰ মোবাইলটো অট'মেটিকলি নিজে নিজে চলি আছে আপোনাৰ নেটটো খাই আছে আপোনাৰ ইণ্টাৰনেট যিখিনি আছে সেইখিনিও খাই আছে তাৰপিছত আপোনাৰ মোবাইলৰ স্পেচটো লৈ আছে এণ্ড আপোনাৰ মোবাইলটো বেকগ্ৰাউণ্ডত অট'মেটিকলি চলি আছে তো এতিয়া আপোনালোকে এইখিনি অফ কৰিব লাগিব চ' এইখিনি অফ কৰিব হ'লে আপোনালোকে কি কৰিব আকৌ পুনৰ আপোনালোকে যিটো একাউণ্ট অপশ্যন আছে একাউণ্ট অপশ্যনত আপোনালোকে ক্লিক কৰিব লগো অপশ্যনত তাৰপিছত আপোনালোকে ইয়াত সেটিং অপশ্যন যিটো আছে সেটিঙত যাব সেটিঙত যোৱাৰ পিছত আপোনালোকে আকৌ নেটৱৰ্ক এণ্ড প্ৰেফাৰেন্সত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত ইয়াত চাওক লিখা আছে অটো প্লে ভিডিঅ'ছ বুলি ঠিক আছে চিম্পল আপোনালোকে ইয়াত এবাৰ ক্লিক কৰিব আৰু ইয়াত চাওক মই যিহেতু অটো প্লে ভিডিঅ'ছটো মই অফ কৰি থৈছোঁ ইয়াত লিখা আছে অটো প্লে ভিডিঅ'ছ অন অভাৰ ৱাইফাই অনলি তো মোৰ ৱাইফাইত চলিব আপোনালোকে কি কৰিব য'ত লিখা আছে ডু নট অটো প্লে ভিডিঅ'ছ এই অপশ্যনটোত আপোনাৰ 3 নম্বৰ অপশ্যনটো অলপ টিক মাৰ্ক লগাই দিওঁ তাৰপিছত অ'কে কৰি দিব ঠিক আছে তো ইমানখিনি কৰি দিয়াৰ লগে লগে আপোনাৰ ইয়াত যিবিলাক ভিডিঅ'ছ আজিকালি প্লে ষ্ট'ৰত ভিডিঅ' শ্ব' হয় চ' এই ভিডিঅ'বিলাক আপোনালোকৰ প্লে নহয় আপুনি যদি নিজে প্লে নকৰে তেতিয়াহ'লে প্লে নহয় আৰু আপোনাৰ মোবাইলটো বেকগ্ৰাউণ্ডটো কোনো প্লে নহয় আপোনাৰ মোবাইলটো অট'মেটিকলি ফাষ্ট চলিব কাৰণ আপোনাৰ যিখিনি আপোনাৰ বেকগ্ৰাউণ্ডত চলা বস্তু আছিলে সেইখিনি গোটেইখিনি আপুনি অফ কৰিছে আৰু সেইটো ক্ষেত্ৰত আপোনাৰ মোবাইলটো লাষ্টিঙো কৰিব আৰু হেঙো নামাৰে আৰু শ্ল' কেতিয়াও নচলে তো ইমানখিনি আছিলে আজিৰ ভিডিঅ'টো আশা কৰোঁ আপুনি ভিডিঅ'টো চাই ভাল পাইছে আৰু আপোনালোকৰ হয়তো মই বহুতো এটা ইম্পৰ্টেণ্ট টপিক মই আজি শিকাই দিছোঁ হয়তো আপোনাৰ ভিডিঅ'টো চাই ভাল পাইছে চ' প্লিজ ভিডিঅ'টো লাইক এটা কৰি দিব আৰু ভিডিঅ' যিমান আপোনালোকে শ্বেয়াৰ কৰি দিব চেনেলটো যদি নতুনকৈ আছে তেন্তে বন্ধুসকল প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কাষত থকা বেল আইকনটো বলটো প্ৰেছ কৰি দিব যেতিয়ানি কেনেকৈ মই নতুন ইনফৰ্মেশ্যন ভিডিঅ' দিওঁ চব আপোনালোকে চাব লাগিব ঠিক আছে তেন্তে বন্ধুসকল আজিলৈ ইমানে পুনৰ নতুন ভিডিঅ' সৈতে মই আপোনালোক লগ পাম বাই